মই চখ পৰিৱৰ্তন বতৰ ৱাক্ড হিন্দীত এতিয়া আহিছোঁতো ৱাক বুলি কয় ৱাক টুতকৈ বাটে মহাভাৰতত আপোনালোকে দেখিছে খুব পপুলাৰ হৈছিল যে প্ৰথম আহে মে চেমে হো সময়টো বহুত গুৰুত্বপূৰ্ণ এই নিৰ্বাচনৰ লোকসভা নিৰ্বাচনৰ আগত আপোনালোকে আমাক সুধিছিল যে আপোনালোকৰ দলৰ পৰা কোনবা যাব এম এল এ যাব অমুক যাব আৰু এতিয়া আপোনালোকে আমাক সুধিছে আমাৰ দললৈ কোনোবা আহিব সেই কথাটোৱে আপোনাৰ আজি চাওকচোন কিমান এটা বতৰৰ পৰিৱৰ্তন আজি আমাৰ দললৈ আহিব আমি কৈছোঁ যে আমি চাই চিতি আমি ল'ম আমাৰ ঊৰ্ধতম কৰ্তৃপক্ষ আছে আমাৰ প্ৰদেশ কংগ্ৰেছে আছে সকলোৱে চাই চিতি ল'ব এই যে পৰিৱৰ্তনটো হৈছে সেই পৰিৱৰ্তনটোৱেই হৈছে যে বিজেপিৰ প্ৰতি মানুহে বিক্ষুব্ধ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মানুহে বিভিন্ন কথা বতৰাত বেয়া পাইছে তেওঁৰ অদ্ভুত কিছুমান কথা বতৰাই গোটেই পৰিৱেশবিলাক বিনষ্ট কৰিছে সেইকাৰণে তেওঁৰ প্ৰতি বিতুষ্ট হৈ বিজেপিৰ প্ৰতিও মানুহে বিতুষ্ট হৈ বহু লোক যে আহিব বিচাৰিছে এতিয়া দিনৰ পোহৰৰ দৰে এতিয়া স্পষ্ট হৈ গৈছে গতিকে আমিও সেইকাৰণে কৈছোঁ যে চালি জাৰি আমাৰ তৃণমূল পৰ্যায়ৰ আমাৰ কংগ্ৰেছৰ লোকসকলক মত সাপেক্ষে আমাৰ উদ্ধতম কৰ্তৃপক্ষৰ উদ্ধতম মত সাপেক্ষে কংগ্ৰেছত ল'ব সেই কথাটো মোৰ নহয় সামগ্ৰিক আমাৰ সকলোৰে চিন্তা প্ৰতিফলন কিন্তু ক'ত চৰ্চা চলিছে বস্তুটো কোনে আনিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াহাই কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া কিছুমান অদ্ভুত কথা কোৱা আৰম্ভ কৰিছে কেইদিনমানৰ আগত কৈছিল আমাৰ বোলে কংগ্ৰেছৰ কিছুমান ফিক্স ডিপজিট তেওঁৰ আছিলে সেইবিলাক মানে যিবিলাক কথা বতৰা মুখ্যমন্ত্ৰী এজনে ক'ব নাপায় এইবিলাক ফিক্স ডিপজিট আছিলে সেইকাৰণে তেওঁ সেই ফিক্স ডিপ'জিট থকা কংগ্ৰেছৰ মানুহবিলাকে তেওঁক খবৰ দি থাকে এতিয়া বোধ সেই ফিক্স ডিপজিটৰ ম্যাদ উকলি গ'ল আৰু সেইকাৰণে তেওঁক এই কথাবিলাক যে যিবিলাকে যি পেলাই কৈছে কোনো কথাই আলোচনা হোৱা নাই এই কথা বতৰাবিলাকত তেওঁ এতিয়া আমাৰ ছাঁটোকে বাকটো ঢেকিছে আমি এই কথা বতৰাবিলাক আমি পতা নাই আমি কেনেকৈ কংগ্ৰেছ দলটো শক্তিশালী কৰিম কেনেকৈ মুখ্যমন্ত্ৰীৰ বিৰু বিভিন্ন স্ববিৰোধী কথা বিভিন্ন আপোনাৰ দুখীয়া মানুহৰ বিৰুদ্ধে কথা বিভিন্ন পৰিৱেশ বেয়া হোৱা কথা আমি কেনেকৈ উত্তৰ দিম সেই কথাবিলাকহে আমাৰ চৰ্চা হৈছে আমাৰ দল কেনেকৈ শক্তিশালী হ'ব কেনেকৈ আমি ডিচিপ্লিনটো আমি অটুত ৰাখিম আমাৰ ছখন কমিটি কৰিছে সেই ছখন কমিটিয়ে আমি বিভিন্ন ধৰণে আমাৰ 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 দুই তিনি ঘণ্টা আমাক সময় দিছে তেওঁৰ কথা তেওঁৰ কথা এতিয়া তেওঁহে আপোনাৰ এতিয়া মই ভাবোঁ লাহে লাহে ম্যাদটো উকলিছে কাৰণ তেওঁলোকৰ কংগ্ৰেছত তেওঁ যিবিলাক এতিয়া ফিক্স ডিপজিট আছে সেইবিলাক বোধহয় এতিয়া উকলি গ'ল এতিয়াতো নাই যিবিলাক আছে গতিকে ভুলবিলাক ভুল ভুল খবৰবিলাক দি থাকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ঠাইত খবৰহে মই জানো এতিয়া মই আপোনাক কৈছোঁ আজি আকৌ এইটো চলিব কেইদিনমানৰ আগত এজনে এজন আমাৰ লোক মই কিছু খবৰ জানো কাৰণে কৈছোঁ মুখ্যমন্ত্ৰী তাত আহোঁতেই মুখ্যমন্ত্ৰীয়ে গালি সপনি পাৰি পঠিয়াই দিলে আমাৰ নহয় আৰু আমাৰ কংগ্ৰেছৰ বিৰুদ্ধে থকা লোক যিহেতু তোক এটা দায়িত্ব দিছিলোঁ তই দায়িত্বটো কৰিব নোৱাৰিলি গতিকে আজি বাতৰি নাহিবি একদম মানে খঙে একদম টিঙিৰে তোলা হৈ পঠিয়াই দিলে সেই কথাটোতো কোনো গম পোৱা নাই বুলি ভাবিছে আমিতো গম পাওঁ আৰু গম পালোনো সেই কথাবিলাকৰ কি গুৰুত্ব আছে মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ মানে মুখ্যমন্ত্ৰী সেইবিলাক ফিক্স ডিপজিট নে কি কয় সেইবিলাক সেইবিলাক তেওঁ যে কয় ফিক্স ডিপজিট মই ইনভেষ্ট কৰি থৈছোঁ কিবা যে সেইবিলাকৰ এজন বুজোতাও বুজিব কওঁ ক'ব আপুনি মই আপুনি অলপ কনফিউজ হৈ আছে বুজোতে বুজি গৈছে তেওঁৰ কথা কি উত্তৰ দিব মই সেইটোহে কৈছোঁ মন্ত্ৰী কোন হ'ব লাগিছিল কওঁতে তেওঁ হোৱাত আমাৰ কোনো আপত্তি নাই কিন্তু আমি কৈছিলোঁ যে এজন টি গাৰ্ডেনৰ মন্ত্ৰী দিব লাগে সেইটোহে কৈছে টি গাৰ্ডেনৰ এজন লোক মন্ত্ৰী হ'ব লাগিছিল কাৰণ টি গাৰ্ডেনৰ বহুতেই বিজেপিক ভোট দিছে এবাৰজনক আপোনাৰ ৰাজ্যসভাৰ পৰা আঁতৰাইলে আঁতৰাই পেলাই আপোনাৰ লোকসভালৈ আনিলে এজন মন্ত্ৰী আছিল মন্ত্ৰীজন নাইকিয়া কৰিলে আমি বিচাৰিছোঁ যে তেওঁ সক আপত্তি নাই কিন্তু এজন আপোনাৰ টি গাৰ্ডেনৰ এজন প্ৰতিনিধি অসমৰ পৰা লাগিছিল বুলি আমি ভাবোঁ